প্ৰতিবাদ হ'বলগীয়া একো নাই। মই ভাবোঁ যে সিদ্ধান্ত লোৱাৰ আগতে আমি সকলো পক্ষৰ লগত আলোচনা কৰি লৈছোঁ আৰু ই অকল আপচুৱে নিজেই কৈছে যে আমাক অকল বড়ো ভিলেজখিনি দিয়ক, নন বড়ো ভিলেজ দিব নালাগে। গতিকে বড়ো ভিলেজ বি টি আৰৰ অধীনত অহাত তাততো কাৰো একো বাধা থাকিব নোৱাৰে, কাৰণ অসমত আমি শিক্ষাৰ মাধ্যমো অসমীয়া কৰোঁ, পঢ়া শুনাত অসুবিধা হয়। গতিকে বড়ো গাঁওখিনি বি টি আৰত গ'লে তাততো আমাৰ আমিতো আপত্তি কৰিবলগীয়া একো নাই। আৰু মই ভাবোঁ যে সকলো বিধায়কৰ লগতে আমাৰ কথা বতৰা হৈছে। যিখিনি গাঁৱত 80% ওপৰত বড়ো লোক আছে তেনেকুৱা গাঁওহে হস্তান্তৰিত হৈছে আৰু জিলা উপায়ুক্তই ৰিপৰ্ট দিছে। মই ভাবোঁ দুয়োটা পক্ষই বুজাবুজিৰ মাধ্যমেৰে ঘটনাটো সমাধান কৰিছে, FIR উদ্ৰ কৰিছে তেওঁ। আপুনি এই কথাটো কিয় বাৰে বাৰে কৈ আছে? মুখ্যমন্ত্ৰী হিচাপে মই কৈছোঁ যে মই সকলো বিধায়কৰ লগত আলোচনা কৰিছোঁ, বিষয়টো ইমানতে ফুল ষ্টপ। ইয়াতকৈ আগুৱাই গ'লে আমাৰ আকৌ অসমখন জনজাতি অজনজাতি লোকৰ পৰ্যায়লৈকে আহি যাব। সাংবাদিক হিচাপে আপোনালোকৰ দায়িত্ব যাতে ৰাজ্যখনত শান্তি সম্প্ৰীতিৰ পৰিৱেশ এটা বিৰাজ কৰে। প্ৰমোদ বড়ো ডাঙৰীয়াই মোক প্ৰতিশ্ৰুতি দিছে যে বি টি আৰত সকলো জাতি জনগোষ্ঠীয়ে ভূমিৰ অধিকাৰ পাব। ইতিমধ্যে ওদালগুৰিত ময়ো বড়ো জাতিক বাদ দি বাকী সকলোকো ভূমি পট্টা বিতৰণ কৰিছোঁ। এতিয়া যিটো মিছন বসুন্ধৰাৰ দৰে আন এটা বৈষমতী চলি আছে, তাত অনাবড়ো লোকসকলৰো উত্তৰাধিকাৰী মাটিৰ এতিয়া তেওঁলোকে অনুমোদন দি আছে। এটা বস্তু আপুনি চাব লাগিব যে বি টি আৰত একচনীয়া মাটি মেডি কৰোঁতে যাতে সন্দেহযুক্ত লোকে মাটি নাপায়, সেইকাৰণে আমি যথেষ্ট চেষ্টা কৰি আছোঁ যাতে এটা উপযুক্ত নীতিৰ অধীনত এবাৰ মেডি পট্টাখিনি হস্তান্তৰিত হৈ যোৱাৰ পিছত একচনীয়া মাটিখিনিও আমি মেডি কৰিম। অসমত আৰম্ভ হৈছেহে মাত্ৰ, গতিকে বি টি আৰেতো অলপ অসমতকৈতো 1-1.5 বছৰ পিছত থাকিব, কাৰণ অসমৰ যিমান প্ৰশাসনিক ব্যৱস্থা আছে বি টি আৰতো ইমান প্ৰশাসনিক ব্যৱস্থা নাই। কিন্তু মই এটা কথা এইটো স্পষ্ট হ'ব বিচাৰিছোঁ যে প্ৰশাসন বি টি আৰ প্ৰশাসনে ঠিকে কৰি আছে, কিন্তু যিসকল বিষয়া আছে এই বিষয়াবিলাকে কিন্তু মানুহক মটিভাই কৰি আছে এইটো নহ'ব এইটো নহ'ব এই কথা। মই ভাবোঁ যে যিসকল বি টি আৰৰ বিষয়াই বি টি আৰৰ নিৰ্দেশৰ বিপক্ষে যাব তাৰ ওপৰত বি টি আৰৰ প্ৰধানে কঠোৰ ব্যৱস্থা ল'ব। তিনিটা কথা স্পষ্ট যে বি টি আৰত বাস কৰি থকা অসমীয়া খিলঞ্জীয়া বা আমাৰ গোৰ্খা এই গোটেই যিসকল প্ৰটেক্টেড ক্লাছ আছে বা আমাৰ অসমীয়া ভাষী লোক আছে বা ভাৰতীয় লোকসকল আছে তেওঁলোকে ভূমিৰ অধিকাৰ পাবই, খালি বি টি আৰ গঠনৰ আগত হ'ব লাগিব। বি পি আৰ গঠনৰ পিছৰখিনিয়ে নাপাব, গঠনৰ আগৰখিনিয়ে পাব, 2003 চনৰ আগৰখিনিয়ে পাব। আৰু এই ক্ষেত্ৰত লাগিলে মই এদিন আৰু আলোচনা কৰিম, সমস্যাখিনি সমাধান কৰিম। সেইটোলৈ আপুনি কিয় টেনচন খাইছে? চৰকাৰক চলাব দিয়ক না, ধুনীয়াকৈ চলি যাব, আগতকৈ ভাল কৰি চলি যাব। বড়ো গাঁৱত চাওক, বড়ো গাঁওসমূহত তেওঁলোকৰ ল'ৰা ছোৱালী ওলাই আহিলে বেলেগ মিডিয়াম পঢ়িব লাগে। বড়ো গাঁৱত তেওঁলোকে বড়ো মেজৰিটি ভিলেজ, বড়ো মেজৰিটি ভিলেজবিলাক শান্তিত আছে। মিচিং ভিলেজতো আমি মিচিং অট'নমাছ কাউন্সিলত আছে, শোণিতপুৰৰ বহুত মিচিং গাঁৱতো মিচিং অট'নমাছ কাউন্সিলৰ ভিতৰত আছে। গতিকে যিটো কাম আমি মিচিঙৰ কাৰণে কৰিছোঁ একেটা কাম আমি বড়োৰ কাৰণে কৰিছোঁ, তাততো কি শান্তিৰ পৰিৱেশটোহে ভাল কৰে।